হাই হেল্ল' নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ অন্য এটি ভিডিঅ'লৈ স্বাগতম জনাই আজিৰ ভিডিঅ'টো আৰম্ভ কৰিবলৈ লৈছোঁ। আশা কৰোঁ সকলোৱে শুনি ভাল পাব। সকলো অসমবাসী ৰাইজলৈ ভোগালী বিহুৰ অফুৰন্ত শুভেচ্ছা জ্ঞাপন কৰিলোঁ। উৰুকা কাহিলি পোৱা হিম চেঁচা শীতৰ সেমেকা পৰিৱেশত আপোনা সবলৈ জনাইছোঁ ভোগালী বিহুৰ আন্তৰিক শুভেচ্ছা আৰু শুভকামনা। মেজিৰ জুয়ে নাশ কৰক সূৰ্যৰ অপায় অমংগল, সকলোৰে জীৱনলৈ বৈ আহক শান্তিৰ সোঁত, তাৰেই কামনাৰে জনালোঁ ভোগালী বিহুৰ শুভকামনা। ভোজৰ বতৰে আপোনাৰ ঘৰলৈ আনন্দ আৰু প্ৰচুৰতা কঢ়িয়াই আনক। আপোনাৰ ভোগ আৰু আনন্দৰ বতৰৰ কামনাৰে ভোগালী বিহুৰ শুভেচ্ছা। ভোগালী বিহুৰ অগ্নিকুণ্ডৰ উচ্চতাই আপোনাৰ জীৱনটো সুখ আৰু ইতিবাচকতাৰে ভৰাই তোলক। উৎসৱসমূহৰ ভোজ আৰু উদযাপন আপোনাৰ হৃদয়ত আনন্দৰ অনুৰণ হওক। অগ্নিকুণ্ডৰ চাৰিওফালে উদযাপন কৰাৰ সময়ত আপোনালোকৰ প্ৰেম আৰু ঐক্যৰ উচ্চতা কামনা কৰিলোঁ। আপোনাৰ বছৰটো পৰম্পৰাগত ভোগালী মিঠাইৰ দৰে মিঠা আৰু সন্তুষ্টিদায়ক হওক। সোৱাদবোৰে আপোনাৰ ৰুচিবোধক আনন্দ কঢ়িয়াই আনক। ভোগালী বিহুৰ শুভেচ্ছা থাকিল। ভোজৰ বতৰৰ আত্মাই আপোনালোকক আনন্দ আৰু ভোগক আঁকোৱালি ল'বলৈ অনুপ্ৰাণিত কৰক। সোমবাদু জ্যোতিৰে ভৰা এখন উচুপিত ভোগালী বিহুৰ শুভেচ্ছা প্ৰেৰণ কৰি ভোগালী বিহুৰ শুভেচ্ছা থাকিল। ভোজ ভাত আৰু উদযাপনৰ আনন্দ গোটেই বছৰটো আপোনাৰ হৃদয়ত ৰৈ যাওক। আপোনাৰ আপোনজনৰ সৈতে সোমবাদু আৰু আনন্দ আৰু সজীৱ উদযাপনৰ এটা ঋতু উপভোগ কৰক। ভোগালী সোমবাদু খাদ্যৰ সুগন্ধিয়ে আপোনাৰ ঘৰখন উচ্চতা আৰু সুখেৰে ভৰাই তোলক। নতুন আৰম্ভণি আৰু আনন্দদায়ক ৰান্ধনি অভিজ্ঞতাৰ ঋতুৰ কামনা কৰিছোঁ। ভোগালীৰ ট্ৰিট আৰু মিঠাইয়ে আপোনাৰ উদযাপনত মিঠাটা যোগ কৰক। উৎসৱসমূহৰ ভোজত লিপ্ত হোৱা সময়ত হাঁহি আৰু আনন্দৰ কামনা কৰিলোঁ। ভোগালীৰ আশীৰ্বাদে আপোনাৰ পৰিয়াললৈ সমৃদ্ধি আৰু প্ৰচুৰতা কঢ়িয়াই আনক। বন্ধুত্বৰ উচ্চতা আৰু আনন্দময় ভোজেৰে তোমালোকৰ দিনবোৰ ভৰি যাওক। আপোনাৰ আন্তৰিক ভোজ আৰু আনন্দদায়ক ভোগেৰে ভৰা ভোগালী বিহুৰ শুভেচ্ছা। এই উৎসৱৰ পৰম্পৰা আৰু ৰান্ধনীশালৰ আনন্দই আপোনাক আপোনাৰ শিপাৰ ওচৰলৈ লৈ যাওক। ভোজ ভাতৰ মনোভাৱে আপোনাৰ হৃদয় সুখ আৰু সন্তুষ্টিৰে ভৰাই তোলক। এই ভোজ ভাত বতৰৰ সাংস্কৃতিক সমৃদ্ধিয়ে আপোনালোকৰ দিন উজ্জ্বল কৰক। আপোনাৰ সকলো ভোগবাদী প্ৰচেষ্টাত সফলতা আৰু পূৰ্ণতা কামনা কৰিলোঁ। আপোনাৰ জীৱনলৈ শান্তি আৰু আনন্দ কঢ়িয়াই আনক। ভোগালী বিহুৰ শুভেচ্ছা থাকিল। ভোজ ভাত আৰু উদযাপনৰ আনন্দ আপোনাৰ ঘৰত প্ৰতিধ্বনিত হওক। আপোনাৰ জীৱনটো পৰম্পৰাগত ভোগালী খাদ্যৰ দৰেই চহকী আৰু সোৱাদযুক্ত হওক। ভোগালীৰ ভোজত লিপ্ত হোৱাৰ সময়ত আপোনাৰ সমৃদ্ধি আৰু সৌভাগ্য কামনা কৰিলোঁ। আপোনাৰ আৰু আপোনাৰ আপোনজনক আশীৰ্বাদ, আনন্দ আৰু সোৱাদযুক্ত ভোজ ভাতৰ সৈতে ভৰা ভোগালী বিহুৰ শুভেচ্ছা জনাইছোঁ। তো ধন্যবাদ, আজিলৈ ইমানতে। কথাখিনি যদি শুনি ভাল পালে তেনেহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ কৰিবলৈ নেপাহৰিব। আৰু যদি চেনেলত নতুনকৈ আছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে অহা বেল আইকনটো প্ৰেছ কৰি অল নটিফিকেশ্যনটো ক্লিক কৰি ল'ব। আজিলৈ আহোঁ, ধন্যবাদ।